নমস্কাৰ মই নৱজ্ডতে এটা ভাল খবৰ লৈ আহিছোঁ এল পি ইউ পি আৰু হাইস্কুল হায়াৰ ছেকেণ্ডেৰী বিজ্ঞাপন আজি প্ৰকাশ হৈছে আপোনালোকে বাতৰি কাকতত হয়তো লাভ কৰিছে বা যিসকল লাভ কৰা তেওঁলোকে এই খবৰটোৰ যোগেদি হয়তো লাভ কৰিব কাৰণ বহুতে আশা কৰি আছিলে যে কেতিয়া বিজ্ঞাপন প্ৰকাশ সিহঁতকে আমাক সুধি আছিলে জনাইছিলোঁ কিন্তু আজি যিহেতু শিক্ষা বিভাগে এটা ভাল খবৰ জনাইছে এল পিৰ কাৰণে বিজ্ঞাপন প্ৰকাশ হৈছে তিনি হাজাৰ আঠশ আৰু ইউ পিৰ কাৰণে বিজ্ঞাপন প্ৰকাশ হৈছে এহেজাৰ সাতশ পয়সত্তৰ পদ পুনৰ জনাব বিচাৰিছোঁ এল পিৰ কাৰণে তিনি হাজাৰ আঠশগৰাকী সহকাৰী শিক্ষক পদৰ কাৰণে বিজ্ঞাপন হোৱা হৈছে আৰু ইউ পিৰ কাৰণে এহেজাৰ সাতশ পঞ্চাছগৰাকী সহকাৰী শিক্ষক বিজ্ঞান শিক্ষক আৰু হিন্দী শিক্ষক আপোনালোকে জানে যে হিন্দী শিক্ষকৰ পদ যিটো মুকলি কৰা নাছিলে এতিয়া মুকলি কৰি দিছে আমাক আপোনালোকক জনাইছিলোঁ যিহেতু হিন্দী শিক্ষকৰ পদ মুকলি কৰিব বুলি গতিকে ভাল খবৰ আৰু তাৰ কাৰণে আপোনালোকে ডি ডাব্লিউ যি অফিচিয়েল ৱেবছাইট ডি ডাব্লিউ ডট আছাম ডট গভ ডট ইন এই ৱেবছাইটকৈ আপোনালোকে লাভ কৰিব বিজ্ঞাপন আৰু কেতিয়াবা এপ্লাই কৰিব পাৰিব সেই সম্পৰ্কে তাতেই আপোনালোক পাই যাব আমি যদিও আপোনালোকে নেপায় তেতিয়া নিশ্চয় আপোনালোকক জনাম নেক্সট মোৰ ভিডিঅ'ত আৰু লগতে জনাব খুজিছে হাইস্কুল আৰু হাই ছেকেণ্ডেৰীৰ কাৰণে বিজ্ঞাপন দিয়া হৈছে হাইস্কুলৰ কাৰণে গ্ৰেজুৱেট শিক্ষক অৰ্থাৎ স্নাতক শিক্ষক পদৰ কাৰণে বিজ্ঞান ৰখা হৈছে সাত হাজাৰ দুশ ঊনপঞ্চাছটা পদ আৰু আৰু প'ষ্ট গ্ৰেজুৱেট টিচাৰ কাৰণে এহেজাৰ চাৰিশ চৌবিছটা পদ মুকলি কৰিছে আৰু তাৰ কাৰণে ইতিমধ্যে নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰিব আপোনালোকে জানে যে টেট কাম ৰিক্ৰুইটমেণ্ট এক্সাম যিটো অনুষ্ঠিত কৰিব গতিকে এটা ভাল খবৰ তেওঁলোকৰ কাৰণে যিসকলে বি এড কৰি আছে তেওঁলোকে এই ভাল খবৰটো লাভ কৰিব আৰু মই নেক্সট কেতিয়াৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব কেতিয়ালৈকে আছে লাষ্ট ডে'ট সেই সম্পৰ্কে নেক্সট এটা ভিডিঅ' জনাই যাম